guys, মই সংগীতা আপোনালোক সকলোকে আমাৰ চেনেলৰ নতুনটা ভিডিঅলৈ স্বাগতম জনাইছো এই মাত্ৰ বাসন বাসন ধুই আহিছিলো মানে ইভানৰ ৰাতিৰ জি জি বস্তু আছিলে যিখিনি গাখীৰ খাইছিলে বা আপোনাৰ এই ৰাতিৰ হৰু হৰা বাসনবোৰ থাকে না এখিনি ধুই আহিছো এখানে অৱস্থাটো এইটো আৰু এতিয়া বাজিকো 7:30 মই ইভানক অলপ সময় আগতে থৈ আহিলো এতিয়া কৰিবলৈছিল এক্সাৰচাইজ কিন্তু মুটো ইমান বেছি বিখাইছে নহয় কিবা লাগিছে মানে মু বিখাই আছে আৰু সেই কাৰণে ভাবিছো এক্সাৰচাইজ নকৰো জুতা সুতা পিন্ধিলো লৈ পিনে তাৰপিছত এক্সাৰচাইজ কৰিবলৈ মন যোৱা নাই লগতে ভাবিলো ব্লগটো আৰম্ভ কৰো আজিকালি ভালকে ব্লগ কণ্টিনিউ ব্লগ কৰায়ে নহয় ঠুন ঠানকে কৰা হয় তো সেইকাৰণে ভাবিলো আজি এটা ভালকে ব্লগ বনাম বুলি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি আজি ব্লগ দেখাই থাকিম মই দিনটো নৰ্মেলি দিনটো কেনেকৈ কি কৰোঁ আৰু বহুতে মোক খিনোৱাৰ কথা সুধি আছিলে তো মই কেতিয়াবা ভিডিঅ' বনাম কিন্তু কণ্টিনিউ তেনেকৈ ভিডিঅ' বনোৱাই নহয় সেইকাৰণে আচলতে ভালকৈ দেখুৱাব নোৱাৰোঁ জাষ্ট এতিয়া মূৰটো ধুই আহিছোঁ আৰু মোৰ চুলিখিনি শুকুৱাবলৈ আজি মই এতিয়া ব্যৱহাৰ কৰিম গাৰুৰ ষ্টাইল প্ৰ' হেয়াৰ ড্ৰায়াৰ এইটো বহুতে বেছি ইজি হয় ব্যৱহাৰ কৰিবলৈ ইয়াতে চুইচ আছে ওপৰ তলৰটোত আপোনালোকে লেভেলটো ছেট কৰিব পাৰিব ওপৰটোত আপোনালোকে ফেনটো এডজাষ্ট কৰিব পাৰিব ইয়াতে এ চি মটৰ আছে গৰম হাৱাও আহে ঠাণ্ডা হাৱাও আহে এইটো 2000 ৱাটৰ হয় আৰু লগতে আপোনালোকে 2 ইয়াৰ্ছ ৱাৰেণ্টিও পাব বহুতে ভাল হেয়াৰ ড্ৰায়াৰ হয় আৰু ইয়াৰ যিটো মেইন বস্তু হৈছে ইয়াতে কেইবাটাও এটেচমেণ্ট আহিছে এইটো ব্যৱহাৰ কৰি আপুনি চুলিখিনি ষ্টাইল কৰিব পাৰে খুব ইজিলি এইটো ষ্টাইল কৰি চুলিখিনি ষ্ট্ৰেইট প্লাছ কম একেলগে আপোনালোকে চুলি হেয়াৰ ড্ৰাইও কৰিলে কমবো হৈ গ'ল আৰু ষ্ট্ৰেইটো হৈ গ'ল আৰু এইটো হৈছে মেইনলি যিটো মোৰ বহুত বেছি আনকমন লাগিছে যিসকলৰ কাৰ্লি হেয়াৰ আছে তেওঁলোকৰ বাবে এইটো এটেচমেণ্ট নৰ্মেল যিটো হেয়াৰ ড্ৰায়াৰ হয় সেইটোৱে যদি কাৰ্লি হেয়াৰখিনি মানে ড্ৰাই কৰে তেনেহ'লে তেওঁলোকৰ চুলিখিনি বহুত বেছি ফ্ৰিজি হৈ যায় বাট এইটো এটেচমেণ্ট দিছে যাতে আপোনালোকৰ কাৰ্লি হেয়াৰৰখিনিৰ কাৰণেও ভাল হয় আৰু মই এইটো জাষ্ট নৰ্মেলি হেয়াৰ ড্ৰাই কৰিছোঁ আৰু বহুত ধুনীয়াকৈ ড্ৰাই হৈ যায় আৰু মানে আপোনালোকে লেভেলটো যিহেতু এডজাষ্ট কৰিব পাৰে বেছি গৰম ঠাণ্ডা ঠাণ্ডা বতাহো ধুনীয়াকৈ আহে এইটো মানে হেৰি কৰি ল'লে লেভেলটো ছেট কৰি ল'লে ঠাণ্ডা লাগিলে আপোনালোকক ঠাণ্ডা বা আপোনালোকক অকণমান গৰম লাগে বা আপোনালোকৰ ফেনটো কিমান স্পীডত লাগে সেইটো আপোনালোকে ধুনীয়াকৈ এডজাষ্ট কৰিব পাৰিব তো তেনেদৰে মই এডজাষ্ট কৰি ল'লোঁ আৰু তাৰপিছত মই চুলিখিনি শুকুৱাই ল'ম এতিয়া মোৰ মানে বেছি হেৰি নালাগে অকণমান ষ্ট্ৰেইট হৈ থাকিলে ভাল লাগে মোৰ চুলিখিনি বহুত মানে ফ্ৰণ্টৰখিনি বহুত বেছি কাটি দিয়াৰ পিছতো আপোনালোকে গম পাইছে ন কাটাৰ কাৰণে বহুত দিগদাৰ হৈছে সেইকাৰণে মই এই হেয়াৰ যিটো কম কৰি লৈ প্লাছ চুলিখিনি ষ্ট্ৰেইট হৈ যায় সেইটো ব্যৱহাৰ কৰিছোঁ মানে চুলিখিনি মানে পূৰা নৰ্মেল ষ্ট্ৰেইট হৈ যায় আপোনালোকে দেখা পাব আৰু এটা ধুনীয়া শ্বাইন এড হৈ যায় আৰু যিহেতু ইয়াতে বেছি গৰম সেইটো এডজাষ্ট কৰিব পাৰে আপোনাৰ চুলিখিনিও হাৰ্ম নকৰে তো এনেকৈ মোৰ এইটো বেছি মানে ভাল লাগে কমবোৰটো তাৰ নহ'লে আপোনালোকে যদি ষ্টাইলিং কৰে তেনেহ'লে এইটো ব্যৱহাৰ কৰিব পাৰে ৰাউণ্ড কমবোৰ যে থাকে সেইবোৰ লৈ পেলাই চুলিখিনি অলপমান ষ্টাইলিং কৰিব পাৰে কিন্তু মোৰ তাত সেইটো নাছিলে সেইকাৰণে মই এইটো এনেকৈ আপোনালোকক দেখুৱাই দিছোঁ আৰু চাওকচোন ফটোশ্বুট কাৰণে আৰু যিসকলে কাৰ্লি হেয়াৰ হয় তেওঁলোকৰ কাৰণে বেষ্ট হেয়াৰ ড্ৰায়াৰ হয় যিহেতু ইয়াত যিটো এটেচমেণ্ট আছে সেইটো এনেকৈ জাষ্ট কাৰ্ল কৰিলে মানে আপোনালোকে ড্ৰাই কৰিলেও আপোনালোকৰ যিখিনি নেচাৰেল কাৰ্ল থাকে সেইখিনি ডেমেজ নহয় বহুত ড্ৰাই কৰি নেপেলায় বা মানে ফ্ৰিজি কৰি নেপেলায় এনেদৰে আপোনালোকে চুলিখিনি যিসকলৰ নেচাৰেল কাৰ্ল হয় তেওঁলোকে ব্লো ড্ৰাই কৰিব পাৰিব মই লিংকটো তলত ডেছক্ৰিপশ্যন বক্সত দিছোঁ আপোনালোকে তাৰ পৰা গৈ বাই কৰিবগৈ পাৰিব এই মাত্ৰ ইভানক খুৱাই ল'লোঁ আৰু এতিয়া মই বেলেগবোৰ কাম কৰিব পাৰোঁ আজি মোৰ বহুত বেছি মেগী খাবলৈ মন গৈছে মেগী মই বহুত দিন খোৱা নাছিলোঁ আজি ভাবিলোঁ নাই ইমান বতৰটো ঠাণ্ডা টাইপৰ মেগী খাব মন গ'ল সেইটো কাৰণে প্ৰথমে আলু আৰু গাজৰ অকণমান ফ্ৰাই কৰি ল'লোঁ তাৰপিছত ডিম এটা এনেদৰে দি দিলোঁ আৰু লগতে মোৰ তাত মেগী মছলা আছিলে যিটো মেজিক মছলা হয় মেগীৰ সেইটো আছিলে সেইটো অকণমান ইয়াতে ঢালি দিলোঁ এনেই মই সাধাৰণতে মেগী মছলাও নাখাওঁ কিন্তু কেতিয়াবা কেতিয়াবা মন যায় ন অকণমান টেষ্টি অকণমান স্পাইচি কিবা খাবলৈ তো সেইকাৰণে আজি তেনেকুৱাই দিন আছিলে খাবলৈ মন গ'ল কিবা এটা আনহেল্ডি বস্তু খাইছোঁ কিন্তু তাৰ লগতে এটা হেল্ডি বস্তুও খাই দিছোঁ মানে মই এইকেইদিন কণ্টিনিউ হালধিৰ ৰস এনেদৰে মিক্সিত মাৰি পেলাই পানীৰ লগত মিলাই খাই আছোঁ শুদা পেটত যিহেতু মই এতিয়ালৈকে ব্ৰেকফাষ্ট কৰা নাই মই ভাবিলোঁ একেবাৰতে খাই লওঁ কিন্তু খাবলৈ একদম ভাল ভালো নহয় প্লাছ দাঁতকেইটা একদম হালধীয়া হৈ যায় সেইটো এটা মাইনাছ পইণ্ট হ'ল আৰু তাৰ লগতে মই এয়া মেগীখিনি বইল কৰি থৈছিলোঁ বইল কৰা নাই জাষ্ট গৰম পানীত অলপমান ভিজাই থৈছিলোঁ সেইখিনি এতিয়া মই ইয়াতে দি দিলোঁ ইয়াতে আপোনালোকে চুইট কৰ্ণ টুইট কৰ্ণ যাৰ যি মন যায় তাকে দিব
পাৰে মই অকণমান পানী দি দিলোঁ আৰু তাৰপিছত যিটো মেইন মেগী মচলা আছিলে সেইটো ঢালি দিলোঁ আৰু এনেদৰে মই বনালোঁ মোৰ অলপমান চুইটকৰ্ণ আছিলে সেইখিনিও মই ইয়াতে দিলোঁ আৰু এয়া হৈ গ'ল মোৰ মেগী 2 মিনিটছত বনা নাই দেই বহুতখিনি সময় লাগি গৈছে তাৰ ওপৰত দিলোঁ মই অকণমান ভুজিয়া আৰু বাদাম কোনে কোনে এনেকৈ খাই ভাল পায় ক'বচোন বাৰু ভুজিয়া আৰু বাদাম দি পেলাই মোৰ বহুত ভাল লাগে বিশেষকৈ বাদাম দি যে মেগীৰ লগত মই বহুত ভাল পাওঁ ইভান শুয়ে আছে তাৰ ওচৰতে মই বহি আছোঁ যিহেতু সি যিকোনো সময়তে সাৰ পাই যায় ন আৰু ভয়ো লাগে মাত নিদিলে গম নাপাওঁ মই বহি আছিলে তোমাৰ ওচৰতে তোমাক চাই আছিলো ন তুমি শুই আছিলা কাৰণে দেহা অ আহিয়ে মই ফ্ৰাই কৰি ল'লোঁ ভেন্দিখিনি আজি দীঘল দীঘলকৈ বনাইছোঁ পূৰা একদম গোটা গোটাকৈ ফৰহা খানৰ এটা এপিচ'ডত দেখিছিলোঁ মানে তেওঁ ভিডিঅ' দিয়ে যে আজিকালি তাৰ এটা ভিডিঅ'ত দেখিছিলোঁ চ' আজি তেওঁলোকে বনাবলৈ চেষ্টা কৰিম আজি বতৰ চাই বনাব লৈছে ন মোৰো বিৰাট খাব মন গৈছিলে আৰু তাই বহুত ধুনীয়া টেষ্টি বনায় সঁচা বহুত টেষ্টি মোৰ সদায় পৰিমাণবোৰ খেলেক কেতিয়াবা ভাল কেতিয়াবা বেয়া তাই ধুনীয়া বনায় আৰু এইপিনে চিকেন আহি গ'ল বহুত দিনৰ মূৰত ব্ৰইলাৰ সদায় লোকেল খোৱা গৈছে মই ভেন্দিখিনি ফ্ৰাই কৰি ল'লোঁ এতিয়া মা আৰু সুমনে কাম কৰি আছিলে আৰু ইভানে দিলে মোৰ কাপোৰত মুঠি সেইটো কাৰণে মই আৰু কাপোৰ চেঞ্জ কৰি আহিলোঁ চুলি তুলি অলপমান ঠান ঠিন লগাই আহিলোঁ যিহেতু নহ'লে চুলিখিনি ইমান আগলৈ আহি থাকে ইমান দিগদাৰ পাওঁ নহয় ইপিনে মই বনালোঁ শিঙি মাছটো ফ্ৰাই কৰি পেলাই এনেদৰে হুল চুল বাচি পেলাই আলুৰ লগত অলপমান পিটিকি পেলাই আজি বনাব লৈছোঁ ইভানৰ এয়া কাৰণে শিঙি মাছ আৰু আলুৰ তৰকাৰী শিঙি মাছটো যেতিয়াই পায় দেউতাহঁতে ঘৰত আহিলে বা পাণ্ডু বা ক'ৰবাত পালেও লৈ থৈ দিয়ে আৰু এনেকৈ এটা দুটা ফ্ৰাই কৰি কৰি জীয়াই থৈ দিব লাগে ন সেইকাৰণে এটা এটা এনেকৈ তাক ফ্ৰাই কৰি পেলাই তৰকাৰী বনাই বা তেনেকুৱা কৰি কেতিয়াবা দিওঁ আজি এনেদৰে আলুৰ লগত বনাই পেলাই দিছোঁ মই আদা নহৰু দিয়া নাছিলোঁ লাষ্টত অকণমান আদা এনেদৰে হেৰি পিচি দিছোঁ মানে বাকী মই আদা নহৰু দিয়া নাই আৰু ইপিনে সুমনে বনাই আছে আজি চিকেন পোলাও বহুত খাবলৈ মন গৈ আছিলে যিহেতু বতৰটো ঠাণ্ডা তাই বনাইছে আজি মনটো ভালেই লাগিলে কাৰণ খাবলৈ মন গৈ আছিলে কোনোবাই বনাই দিলেতো আৰু ভাল লাগে ন তো সেইকাৰণে তো তাই সেয়া বনাই আছে মই ইপিনে ইভানৰ কাৰণে বনাই আছোঁ ইপিনে কথা কৈ থাকোঁতে আমলেটটো অকণমান জ্বলিয়ে গ'ল দেউতাৰ কাৰণে বনাইছোঁ যিহেতু দেউতাই ব্ৰইলাৰ নাখায় আৰু ইপিনে পোলাওখিনি মই অকণমান হেৰি কৰি লৈছোঁ মই পোলাওখিনি মানে অকল হেৰি দিছোঁ তাৰ লগত যি কাজু চাজু দিছিলে সেইবোৰ নাই দিয়া লগতে মই যিটো তৰকাৰী বনাইছিলোঁ শিঙি মাছৰ সেইখিনি দি পেলাই ইভানক আজি ভাতটো খুৱাই দিম মই সদায় ইভানৰ কাৰণে বেলেগকৈ বনাওঁ কিন্তু আজি প্ৰথমবাৰ তাক এনেদৰে পোলাও খুৱাওঁ মমনো খাবা আৰু আজি আৰু আজিকালি ইভানে দুপৰীয়া সাজ ককাওক আইতাওক আৰু দেউতা বা মা খুৰাওক যোনে লগত থাকে তাহাঁতৰ লগতে খাই মই ওপৰত অকলে নুখুৱাওঁ সি এনেকৈ মানুহৰ লগত খালে ভালকৈ খায়ো সেইকাৰণে একেলগে মায়ে কোচত লৈ থাকে মই খুৱাই থাকোঁ আৰু সি খুব ভাল পায় ভাবে কি চবেই খোৱা খানাকে খাইছে আৰু এয়া হৈছে আজি আমাৰ খানা মানে এয়া পোলাও তাৰপিছত চিকেন আৰু লগতে ভেন্দি ভাজি ইপিনে আমি দুজনীও বহি গ'লোঁ ইভানক আমি এনেকৈ বহাই বহাই খুৱাওঁ যে সি ভালকৈ শান্তিৰে খাই সেইটো কাৰণে মোৰো দিগদাৰ নহয় পিছত মই ভাতটো খাই আহি লগালগ তাক খুৱাই দিব পাৰোঁ পিছে সি লগালগ নুশুৱে অকণমান তাৰ লগত খেলিব লাগে আজিতো একদম ক'বই নালাগে ইমান বেছি জলি মুঠত আছে নহয় ও এনেকে মাৰে ভালকে উঠি পেলাই দেখাই দিয়া চবকে ও এনেকে চুকুটি মাৰে ন আমাৰ ল'ৰাটোৱে হে
ये गे कने के दांत केटा उलाइसे साग दुटा दुटा दांत लैसे मा लरा आ जेने तने खाइबो आहिलु एतिया बाजिले 3টা तो खाइबो आही गलु आरो आही गो एतिया अकमा रेस्ट लु मारु रेस्ट लु प्ले साउ की करू अलपन उलाइज कथा आसे साउ की होय खाली ते खाइबो ललु आरो आज पुरा मांख पुरा ठोसी ठोसी खाइजु कारण माने की जानने এনেকে মাংস পোলাও যেতিয়া বনাই যায় ন মোৰ বিৰাট ভাল লাগে খাই তো পুৰা খালোঁ আজি আৰু আমাৰ বেটায়েও মানে ইভানেও খালে সি পোলাও অলপমান খালে পোলাওটো চিম্পলকৈ বনোৱা গৈছিলে কাৰণে মই আৰু সেই তাকো দিলোঁ অলপমান কাজু চাজু বতৰাই দিছোঁ আৰু এনেইতো নৰ্মেল ভাত খাই তাৰো অলপমান মন যায় ন তো সেনেকৈ দিলোঁ আৰু তাৰ লগতে মাছৰ তৰকাৰী হেৰি শিঙি মাছৰ তৰকাৰী আলু দি বনাইছোঁ আজি এনেই হ'লে কেতিয়াবা নৰসিংহ বা কেতিয়াবা কিবা দি বনাওঁ কিন্তু আজি ইমান মন নগ'ল আজি হাতখনো অলপমান পুৰিলে ভেন্দি ভাজোঁতে ৰঙা হৈ আছে দেখিছে নহয় এইটো হাতখনে পুৰা জ্বলি আছে একেটা আঙুলি নহয় এই দুটা আঙুলি দেখিছে নহয় পুৰা জ্বলি আছে তো সেইকাৰণে মানে ইমান বনাব মন নগ'ল নবনালোঁ আৰু আলু দিয়ে চিম্পলকৈ বনাই দিলোঁ আৰু এখেতক আমাৰ এই ফেভৰেট গাৰুটো পালে একোৱেই নালাগে ইভানক শুবলৈ মই গোটেই এয়া খিৰিকী চিৰিকি মাৰি ধুনীয়াকৈ পুৰা আন্ধাৰ কৰি দিলোঁ কিন্তু সি আজি একেবাৰে নুশুৱে একদম উঠি উঠি আছে বাৰম্বাৰ সেইটো কাৰণে মইছোঁ এনেই তাক বিচনাত পৰাই থকাতকৈ মই তাক অলপ কোচত লৈ বাহিৰতে লৈ গ'লোঁ অলপ সময় খেলালোঁ যাতে তাৰ ভাগৰ লাগক মানে এতিয়া পকাত নমাই দিব মন নাছিলে যিহেতু টোপনি আহিছেও কিন্তু সি শোৱা নাই তেনেকৈ কৰি কৰি কিবাকিবি কৰি তাক অলপমান বিজি কৰি ৰাখিছিলোঁ ইপিনে মই মেডিচিন ল'ব পাহৰিয়ে গৈছিলোঁ এইটো মেডিচিন এটা হৈছে ফলিক কেচিডৰ আৰু এটা হৈছে কেলছিয়ামৰ এইটো মোক কণ্টিনিউ এক বছৰ খাব দিছিলে তো মই এইটো কণ্টিনিউ এক বছৰ খাই আছোঁ মানে ডেলিভাৰীৰ পিছত কেলছিয়াম পিলটো খাবই লাগে বহুত বেছি প্ৰয়োজনীয় হয় আৰু এনেও ছমাহৰ মূৰত বা একবছৰত কেলছিয়াম পিল খাব লাগে মই এয়া কণ্টিনিউ এতিয়া খাই আছোঁ কিন্তু বহুত চেষ্টা কৰি কৰি ইভানক খুৱাব পৰা নাই মোৰ চুলি তুলি টানি অৱস্থা নাইকিয়া কৰিলে মই ভাবিছোঁ অলপ কোচত লৈ লৈ খুৱাই দিওঁ যদি টোপনি যায় তো এইবোৰ কৰি থাকোঁতেই মোৰ সময়বোৰ পাৰ হৈ যায় ইমান আধা ঘণ্টামান শুলেহে তাৰপিছত আকৌ উঠিয়েই গ'ল সেইটো কাৰণে মই তাক আকৌ কাপোৰ কানি সলাই সন্ধিয়া যিহেতু হ'লে তাক অলপমান কিবা খুৱাই ল'লোঁ আৰু এয়া আছিল মোৰ ডিনাৰ ডিনাৰ মই অথনিয়েই বনালোঁ মানে সি অকণমান আধা ঘণ্টা শুওঁতে ঘপককৈ বনাই ল'লোঁ সেইখিনি ভিডিঅ' কৰা নহ'ল কিন্তু মই 6টা বজাতে খাই ল'লোঁ আইতা ককাহঁতৰ লগত থাকিব খুৰা খুৰী এখন খুৰী মানে সুমন আহিছিলে এতিয়া আকৌ গ'ল তাই অলপ সময় লৈ এতিয়া যাওঁ মই আকৌ থৈগৈ তাৰপিছত অকণমান মানে দুঘণ্টা নহ'লেও 1.5 ঘণ্টামান মানে সেইটো মি টাইম আৰু মানে মই নিজৰ যি যি কাম থাকে ভিডিঅ'ৰ কাম থাকে এডিটিং থাকে ঘৰ চিজি ক'বলৈ আহিলেও মই আপোনালোকক ভিডিঅ' কৰি দেখামে তেতিয়াও মি টাইমত মোৰ কিমান ইয়াৰ কামেই ওলাই চাবচোন ইভানক থৈ আহিলোঁগৈ আৰু মোৰ অৱস্থাটো দেখিছে নহয় মই ভাবিছোঁ মোৰ চেনেলৰ নামটো সলাই দিম মানে মোৰ চেনেলৰ নামটো যিহেতু ষ্টেজ ষ্টাইলিছ উইথ সংগীতা হয় মই নিজে কি হৈ থাকোঁ দেখিছে ন আজিকালি ষ্টাইলিছৰ নামত মানে নিজৰে অৱস্থা নাইকিয়া হৈছে বাচ্চাৰ লগত একদম মানে এনেকৈয়ে থকা হয় চুলি তুলি কিবা কিবি হৈ চুলি যেনে তেনে বান্ধি নাই কিবা লিপষ্টিক নাই কিবা এনেকৈয়ে দিনটো গুচি যায় আৰু আকৌ মোৰ নামটো সলনি পেলাই কিবা বেলেগহে দিব লাগিব আৰু পানী এইখিনি বৰষুণ দি আছে যে কাপোৰবোৰ শুকোৱা নাই সেইকাৰণে ভিতৰত থ'ব লগা হৈছে বাকী মোৰ অৱস্থা দেখি মোৰ নিজৰে বেয়া লাগিছে চুলি তুলি চাওকচোন বাৰু এতিয়া যাওঁ মি টাইম বুলি ক'বলৈহে এতিয়া মোৰ গোটেই বাচনখিনি ধুব লগা আছে ইভানৰ এতিয়া কামখিনি নকৰিলে পিছত আৰু দিগদাৰ হৈ যাব তো এতিয়া মই কামখিনি কৰি লওঁ ইভানক অলপ সময় থৈ অহা সময়খিনিতেই মই যিমান পাৰোঁ তাৰ গোটেই বাচন হওক বা ৰাতিৰ খানা যি হওক সেই গোটেইখিনি একে এইটো সময়তে কৰি পেলাই থৈ দিওঁ নহ'লে আৰু পিছত সি অহাৰ পিছত মই তাক অকলে এৰি থৈ অকণমান সময়ৰ কাৰণেও আহিব নোৱাৰোঁ হীৰক নাথাকিলে বিশেষকৈ এইটো ৰুটিন হীৰক থাকিলে সি চাইডে তেতিয়া মোৰ অসুবিধা নাই কিন্তু হীৰক নাথাকিলে যিহেতু তাক অকলে এৰি থৈ আহিব নোৱাৰোঁ যেতিয়াই মানে তাক মই তলত থৈ আহোঁ মই মোৰ পাকঘৰৰ কাম হওক বা বেলেগ ৰুমত যি যি কাম থাকে সেইখিনি গোটেইখিনি কৰি থৈ আহোঁ
তার কারণে ডিনারের কারণে মই বনাব ললো রাগি আর রাগি তো মই এনেদরে ঠান্ডা পানীত মিক্স করে দিই এটা মই নিজে প্রথমে অর্গেনিক যেটা হোল রাগি হয় এটা কিনি আনি পেলাই ধুই পেলাই রোদত শুকুয়াই অকমান রোস্ট করে লো মিক্সিত মারি লো এনেদরে বনাই থিছো বহুতে মোক সুদিছিলে কোপা কিনো অর্গেনিক এটা মই ডাইরেক্ট দোকান পাই কিনো এই গোটেই কাপড়টা ভিজি গেছে মানে পুরা এইব ভিজি গেছে বাসন ধুই ধুই এতিয়া লাস্ট অকল ইভানৰ খানাটো বনাব আছে তাৰপিছতে মই খানাটো লৈ পেলাই বাচনটো ধুই কিচেনটো শেষ কৰিম আৰু কাম বাকী কিচেনৰ একো কাম নাই আৰু তেতিয়া এয়া কেশৰ সেইটো বনাব লৈছোঁ ৰাগীখিনি বনাই হৈ গ'ল এইখিনি অকণমান ঠাণ্ডা হ'ব লাগিব টাকানা মানে হৈ যাব ঠাণ্ডা এইপিনে কেশৰ হেৰি বনাইছোঁ এইটো হৈছে কাশ্মীৰী মুগ্ৰা চেফ্ৰন বাই এইটো ব্ৰেণ্ডটো কি আছে ৰাছা ৰাছায়ানম এইটো মই এমেজনৰ পৰাই কিনিছিলোঁ আৰু মই এইটো প্ৰেগনেঞ্চি সময়তো খাইছিলোঁ এইটোও খাইছিলোঁ প্ৰেগনেঞ্চি টাইমত এটা এইটোও খাইছিলোঁ বেবী চেফ্ৰন বুলি এইটো তাই খাইছিলোঁ মই প্ৰেগনেঞ্চি টাইমত গাখীৰত দি তো এইটো এটা মেবি সেফে হয় কারণ মূরত একু হেৰি করা নাই বাকি আপনাদের অলপমান রিসার্চ করে লব এনেতো নর্মালি বেলেগ কথা কিন্তু প্রেগনেন্ট সকলে অলপমান রিসার্চ করে লব মূর মই প্রেগনেন্সি টাইমতো খাইছিল হ্যাঁ কিন্তু তথাপিও আর দেই মই প্রেগনেন্সি লেডি কারণে ইমান হেৰি নল চেক করে লব কিন্তু তাতে লিখা আসলে প্রেগনেন্সি সেফ হয় তো মই সেকারণে অর্ডার করেছিলাম প্রেগনেন্সি সময় গাখির লগত খাবলে বাকি চাই লব আর এইকেইটা বেশি দামও নলয় 600 সামথিং লয় বহুদিন এতিয়া এইটো বাসন ওলালে তারপিছতে এইটো মানে ইভানৰ আৰু আমাৰ দুটাৰ সসপেন মই একে নকৰোঁ কাৰণ নহ'লে চাহৰ দাগ পৰি যায় ন যিমান ধুলেও চাহৰ দাগ এটা পৰি যায় বা মই ইয়াতে হালধিয়ে উতলালোঁ বা কিবা উতলালোঁ সেইটো কাৰণে সেইবোৰ দাগ থাকি যায় ন তো ইভানৰ সসপেন আৰু আমাৰ সসপেন বেলেগ হয় ইয়াতে দুইটা সসপেন আকৌ ধুব লাগিল ফ্ৰেণ্ডছ মুখ চুখ ধুই আহিলোঁ ইভানক খুৱাই দিলোঁ আৰু মোৰ সৰ্বশৰীৰ বিষ হৈ গৈছেগৈ মানে টায়াৰিং ডে হয় বুলি নকওঁ কাৰণ প্ৰত্যেকটো দিনে এনেকৈয়ে চলে মানে একো খাচটো নহয় বেলেগটো নহয় সদায় এইটোৱে ৰুটিন চলে কেতিয়াবা অলপ কাম বেছি থাকে কেতিয়াবা অলপ কাম কম থাকে কিন্তু ইভানৰ কামখিনি যিটো ৰুটিনত চলে সেইটো ৰুটিনেই থাকে তো সেইখিনি আৰু সেনেকৈয়ে চলি থাকে আৰু কেতিয়াবা কেতিয়াবা ন মানে ভাগৰ লাগি যায়গৈ ঘাটো উঠাব মন নাযায় চবৰ লগতে হয় চব মাকৰ লগতে হয় কমন প্ৰব্লেম তথাপিও আৰু মই মোৰ ফিলিংটো কৈছোঁ কেতিয়াবা মানে নাই মোৰ ৰাতি ৰাতি মাজৰাতি উঠিব মন নাযায় কেতিয়াবা ৰাতিপুৱা সোনকালে সি খেলি থাকিলে উঠিব মন নাযায় কেতিয়াবা দুপৰীয়া ঠিকছে শুব মন যায় ঠিকছে কোনো মানে ডিষ্টাৰ্বেঞ্চ নোহোৱাকৈ কয় ন আগতে যেনেকৈ গাৰুটো ধৰি পেলাই এটা ছাইড কৰি শুইছিলোঁ ন মানে গাৰুটো ধৰি পেলাই এটা ছাইড কৰি শুইছিলোঁ দীঘল গাৰু এটা লাগে মোক তাৰ ওপৰত ভৰিটো তুলি পেলাই আৰামত শুওঁ এতিয়া কি হয় মই মানে ল'ৰা ছোৱালীৰ ফালে পিঠি দি শুব নাপায় ন তো সেইটো ছাইডে শুব লগা হয় আৰু সেই যিটো আৰাম আছিলে একদম ধৰি লৈ গাৰু ওপৰত ভৰি তুলি হোৱা সেই আৰামটো মিছ কৰোঁ বহুত শুব মন যায় বহুত শুব মন যায় উঠিব মন নাযায় একদম বিনা টেনশ্যনে মানে কি হয় ন যদিও শুই আছোঁ মানে মানে এতিয়া ৰাতি যদিও শুম কিন্তু শান্তিৰে শোৱা নহয় এই ভৰিটো লাগিলে নেকি এই কাপোৰখনেই তাৰ গাৰ পৰা আঁতৰখাই গ'ল নেকি এই ঠাণ্ডাই পাইছে নেকি এই গৰমেই হৈছে এই যেতিয়া চেন কি নিন বুলি কয় ন সেই টোপনিটো নাহে দিনটো তাৰ বাচন ধুব লাগিব ইটো কৰিব লাগিব সিটো কৰিব লাগিব কাৰণে গোটেই দিনটো এনেকৈয়ে গুচি যায় আৰু সেই বস্তুখিনি মানে সেই আৰামটো কেতিয়াবা মিছ কৰোঁ কিন্তু বাকী সকলো মাকৰে একে এক্সপিৰিয়েঞ্চ কি ক'ম আৰু সেইখিনি আৰু এনেকৈ ওলাই যোৱা নহয় ক'ৰবাত ফুৰিবই গৈছোঁ নে কিবা কৰিছোঁ এনে আৰু কিবা যদি কৰোঁ অকণমান কিবা এটা ফূৰ্তি কৰোঁ তাতে নিগেটিভ কমেণ্ট আহি যায় সেইদৰে কিবা এটা ভাল কিবা এটা বস্তুকে কিনিলোঁ কিবা এটা কৰিলোঁ তাতে নিগেটিভ কমেণ্ট আহি যায় তো সেইটো কথা
কি কম আর নর্মাল ডে চলি থাকে কেতিয়াবা আমিও তো মানুহ আমিও দুই এটা টকা ঘটিছো মানে আমিও ইনকাম করছো কাম করছো ইনকাম করছো কিবা এটা খরচা আমারও করব মন যায় যদি হেতু দেখাও হেতু মানে ভাবে কি শো অফ করছো আর নেদেখালে একো দেখাবলগিয়া না থাকে তো হে বহুত টেনশনত পড়ো যে দেখাও কি নেদেখাও এনেকুয়া হয়ে যায় মানে যদি অকমান কিবা এটা বস্তু দেখাও যেটো মন মানে ভাল লাগি থাকে ন এইটো বস্তু কিনি আনিলো দেখাই দিও এইটো নতুন বস্তু কিনিলো তারপর হেতু এটা নেগেটিভ সেন্সত লৈ যোৱা যায় তো হেবো কিছুমান আৰু ভাবি চিন্তি এইটো কাৰণে ভিডিও বনাবলগা হেত থাকি মই বনোৱাই নহয় কিছুমান সৰু সৰু কথা কিছুমান মানে ভিডিও বহুত সময়ত মই নবনাওঁ কাৰণ হেতু মানুহে বেলেগ চেন্সত লৈ যাব পাৰে বাৰু যি নহওক আজি ব্লগটো মই ইয়াতে শিকিব ওলাইছোঁ আশা কৰোঁ আপোনালোকে মোৰ আজি ব্লগটো চাই ভাল পালে বুলি আৰু যদি ভাল পালে যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব যদি আপোনালোকে মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে আমাৰ এখেতে আৰু কেম কেম কৰিলে যদি প্ৰথমবাৰ আহিছে তেনে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিয়ে যাব তলত থকা বেল বাটনটো হিট কৰি দিব যাতে মই বনোৱা সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায় আজিৰ ভিডিঅ'টো মই ইয়াতে শিকিলোঁ অতি সোনকালে নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজিলৈ ঘূৰি আহিম কিন্তু আজিকালি Bye, thank you for watching.